stainless look at ahise aru natural wood finish ot WPC lowers amar je PVC panel lot kori asole jotesto etu costly hoy PVC panels or quality to bahut cheap hoy aru etu heat pale mane gas emit kore bolu bahute koy kintu WPC lowers etu khub eta premium looks ahise aru bahut premium product এয়া আমার বেডরুমৰ আমাৰ এপাৰ্টমেণ্টৰ যি বেডৰুম আছে বেডৰুমৰ ৱালত আপোনাৰ লিখিছে অকমান সিপেজৰ প্ৰবলেম হৈছিল বৰ বিশেষ নহয় অকমান মানে ৱালত যে সিলেন বুলি কয় সিলেন আহিছিল আপোনাৰ লিখিছে তলফালে অকমান আছিল তো আমি ডক্টৰ ফিক্সিট বাহিনী কৰণৰ মেটেৰিয়েল বহুতবাৰ ইউজ কৰিলোঁ ডাকো মানে বস্তুটো ৰিএপিয়াৰ কৰি যায় তো আমি ভাবিলোঁ যে ৱালত যি পেনেলিং এতিয়া খুব ট্ৰেণ্ডত আছে তো আমি ৱাল পেনেলিং কৰাম এইটো আই আপোনাৰ দেখিছে ইতিমধ্যে এই ৱালৰ যে পিছপিনে এটা বেচ ক্ৰিয়েট কৰাৰ কাৰণে যি ৱাটাৰপ্ৰুফ প্লাই হয় এপ্লাই 6mm ৱাটাৰপ্ৰুফ প্লাই বেচ হিচাপে ইউজ কৰিছে আৰু বেচ হিচাপে ইউজ কৰি ইয়াৰ ওপৰত WPC লোৱাৰ্ছ যি উড প্লাষ্টিক কম্পজিট লোৱাৰ্ছ বুলি কয় WPC লোৱাৰ্ছ এপ্লাই কৰা হ'ব উড প্লাষ্টিক কম্পজিট লোৱাৰ্ছ WPC লোৱাৰ্ছৰ আটাইতকৈ এডভান্টেজ হৈছে যে এইটো ৰিপলিচিঙো কৰিব পাৰি আৰু পেইণ্টো কৰিব পাৰি যি ডিউকো পেইণ্ট বুলি কয় সেই পেইণ্টো কৰিব পাৰি পিছলৈকে যদি তাৰ কালাৰটো ফেড হৈ যায় আৰু মেটেৰিয়েলটো খুব ডিউৰেবল হয় প্লাছ বহুত ষ্টাৰ্ডিও হয় নৰ্মেল যি PVC পেনেলিঙত কৰি অকণমান কষ্টলি আহে কিন্তু মেটেৰিয়েলটো দেখিবলৈ খুব ধুনীয়া লাগে দেখি এই আপোনাৰ লিখিছে আমি যি WPCৰ লোৱাৰ্ছ লগাম WPCৰ লোৱাৰ্ছৰ বাবে এটা বেছ ক্ৰিয়েট কৰিব লাগে এটা চিমলেছ লুক ক্ৰিয়েট কৰিবৰ কাৰণে আৰু এই আপোনাৰ লিখিছে 6mm আমি প্লাই ইউজ কৰা হৈছে বেছ হিচাপে আৰু প্লাইত আপোনালোকে সদায় দেখিব এতিয়া কিছুমান গ্ৰেডিংছ থাকে যেনেকৈ এই প্লাইটোত আছে BWR অৰ্থাৎ বইলিং ৱাটাৰ ৰেচিষ্টেণ্ট এইটো ৱাটাৰপ্ৰুফ প্লাই বুলি ক'ব পাৰে আপোনালোকে আৰু আৰু এটা আহে সেইটো হ'ল MR অৰ্থাৎ মইশ্চাৰ ৰেচিষ্টেণ্ট এইটো কমপ্লিটলি ৱাটাৰপ্ৰুফ নহয় তাতকৈ এইটো চুপাৰিয়ৰ কোৱালিটি দেখিছে WPC লোৱাৰ্ছ WPC লোৱাৰ্ছ এপ্লাই কৰাৰ আগতে এনেদৰে তেওঁলোকে ফেব্ৰিকৰ যি হিটেক্স তেনেদৰে নিচিনা বস্তুটো এই হিটেক্সটো মই এপ্লাই কৰি লয় কৰি আমি যোনটো বেজ বনোৱা হৈছে এপ্লাইৰ তাতে বস্তুখিনি লগাই দিয়া হয় আপোনালোকে দেখিছে WPC লোৱাৰ্ছত এওঁলোকে এপ্লাই কৰিছে হিটেক্স ফেভিকলৰ এই আপোনালোকে দেখিছে আমি যি WPC লোৱাৰ্ছ ইনষ্টল কৰাইছিলোঁ আমাৰ ৱালত ইতিমধ্যে কমপ্লিট হৈছে বেকত আমি 6mm প্লাই বেছ হিচাপে ইউজ কৰিছিলোঁ আৰু আপোনালোকে দেখিছে কিমান চিমলেছ লুক এটা আহিছে আৰু নেচাৰেল উড ফিনিছত এই যি WPC লোৱাৰ্ছ আমাৰ যি PVC পেনেলত কৰি আচলতে যথেষ্ট এইটো কষ্টলি হয় PVC পেনেলছৰ কোৱালিটিটো বহুত চিপ হয় আৰু সেইটো হিট পালে মানে গেছ ইমিট কৰে বুলিও বহুতে কয় কিন্তু WPC লোৱাৰ্ছ এইটো খুব এটা প্ৰিমিয়াম লুকছ আহিছে আৰু বহুত প্ৰিমিয়াম প্ৰডাক্ট আৰু WPC লোৱাৰ্ছৰ চবতকৈ এডভান্টেজেছ কথাটো হৈছে যে WPC লোৱাৰ্ছটো পিছত যেতিয়া ৰ'দ পৰিলে যদি মানে কালাৰটো ফেড হৈ যায় এইটো পলিছো কৰিব পাৰি আৰু এইটো পেইণ্টো কৰিব পাৰি যি ডিউকো পেইণ্ট থাকে সেই ডিউকো পেইণ্টে দি পেইণ্টো কৰিব পাৰি আৰু আপোনালোকে জানে WPC লোৱাৰ্ছ এইটো উড প্লাষ্টিক কম্পজিট মেটেৰিয়েলেৰে বনোৱা আৰু খুব এটা প্ৰিমিয়াম লুক আহিছে আপোনালোকে লিখিছে আমি গোটেই ৱালটোৰ অলমষ্ট 80% পেনেলিং কৰাইছোঁ আৰু এইখিনি আমি পেনেলিং কৰোৱা নাই তাতে এটা কণ্ট্ৰাষ্টিং কালাৰ বা কণ্ট্ৰাষ্টিং এটা লুক চাওক আৰু খুব চিমলেছলি কাম কৰিছে মিস্ত্ৰীকেইজনে আপোনালোকে লিখিছে একদম কৰ্ণাৰ টু কৰ্ণাৰ আর মাছ কেনকো লাগিছে বহুত ধুনিয়া লাগিছে ভাবা নাছিলে যে এনেকুৱা ধুনিয়া লাগিব কিন্তু এটা বহুত ধুনিয়া লাগিছে বহুত দেখা হৈছে এটা প্ৰিমিয়াম লুক আহিছে আৰু প্ৰিমিয়াম লুক আহিছে মায়ে আসলে প্ৰথমতে কৈছিল যে নাই এইবিলাক কৰিব নালাগে এনেই নৰ্মেলি কিবা ৱালপেপাৰ বা এনেকুৱা টাইপৰ দিলে হ'ব কিন্তু মানে ফাইনেল আউটপুটটো যোনটো আহিছে এইটো এটা খুব চিমলেছ লুক আহিছে আৰু খুব ধুনীয়া লাগিছে আচলতে আপোনালোকে সাধাৰণতে দেখে হোটেল বা এনেকুৱা ধৰণৰ বুটিক ৰেষ্টুৰেণ্টবিলাক বা এনেকুৱা আপোনাৰ মানে ডাঙৰ লজ বা ৰেচৰ্টবিলাক সেইবিলাকত সাধাৰণতে এইটো ইউজ কৰে কাৰণ প্ৰডাক্টটো খুব কষ্টলি হয় এইটো অলমষ্ট এটা আপোনাৰ WPC লোৱাৰ্ছ য'ত আপোনাৰ ধৰক 1, 2, 3, 4, 5 এইখিনি এটা এটাত অলমষ্ট কষ্টটো 650 বা 700 আহি যায় 750 মান ৰুপিজ আহি যায় এটা এটা মানে WPC লোৱাৰ্ছ তে এইখিনিত অলমষ্ট আমাৰ অলমষ্ট আমাৰ ধৰক 20-25,000 এটা ৰাউণ্ড আহি গৈছে আৰু গোটেই মানে কষ্টখিনি আৰু ইনষ্টলেশ্যন কষ্ট
বাদে ইনষ্টলেশ্যন কষ্ট আসলে অলমোস্ট 30,000 ভিতর আইছে আর কষ্ট। আপনার যদি ঘরের ইন্টেরিয়র এনেকা ধরনের কাম করা খুঁজে আপনাদের চেক করবেন পি বি সি প্যানেল করে ডাব্লিউ বি সি লোয়ার্স টু খুব প্রিমিয়াম আপনাদের মানে যদি বস্তুটো টাচ করেছে তেতিয়া গম পাব এনে কিন্তু পি বি সি প্যানেলের নিচিনায় লুকসটা আহে কিন্তু এই ডাব্লিউ পি সি লোয়ার্স বলে কয়।